হয়, নমস্কাৰ। নিউজ18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ মজভ্ৰমণে আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত মই এটা বিশেষ খবৰ দিবৰ বাবে এই ডিজিটেল পেজৰ যোগেদি আপোনালোকে এটা বিশেষ খবৰ দিবৰ বাবে উপস্থিত হৈছোঁ। আৰু আজি পুৱাৰ ভাগত মহানগৰীৰ যি নুনমাটি থানা অন্তৰ্গত মঠঘৰীয়াত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। স্বামী আৰু পত্নীয়ে তেওঁলোকৰ স্কুটিত নিজৰ স্কুলীয়া ছাত্ৰক স্কুলত থৈ অহাৰ পিছতেই তেওঁলোকৰ লগত সংঘটিত হৈছে এক ঘটনা। আৰু তেওঁলোকে আহি থকা অৱস্থাতে কলা ৰঙৰ পালচাৰ বাইকত দুজনীয়া দুৰ্বৃত্তৰ দলে ফুল হেলমেট পৰিধান কৰি থকা দুজনীয়া দুৰ্বৃত্তৰ দলে মহিলাগৰাকীৰ গলৰ পৰা সোণৰ চেইনডাল কাঢ়ি লৈ যায় আৰু মহিলাগৰাকী কিছু পৰিমাণে ডিঙিত আঘাত পায়। আৰু মই পোনে পোনে নিউজ18 অসম দৰ্শক সেই মহিলাগৰাকীৰ ভাষ্য আৰু মহিলাগৰাকীক দেখাবলৈ যত্ন কৰিম। বাইদেউ, আজি পুৱাৰ ভাগত এটা অনাকাংক্ষিত ঘটনা আপোনাৰ লগত সংঘটিত হ'ল, কি হৈছিল আচলতে ঘটনা আৰু কেনেকৈ হৈছিল? বাবুক অসম জাতীয় বিদ্যালয়ত থৈ আহি থাকোঁতে মোটামুটি টাইমটো 8:40 পৰা 45 মিনিটৰ ভিতৰত মোৰ পিছফালৰ পৰা ল'ৰা দুজনে হেলমেট পৰিধান কৰা ল'ৰা দুজনে মোক এনেকৈ ডিঙিত মানে টুকুৰিয়াই দিলে। মই ভাবিলোঁ কোনোবা চিনাকি চাগে, মই মোবাইল নিয়া নাছিলোঁ, মোবাইলত ফোন কৰি নাপাই চাগে, মোক দেখা পাই টুকুৰিয়াই দিলে। তাৰপিছত মই চাওঁ যে পিছফালৰ পৰা যেতিয়া নখেৰে মানে আঙুলিকেইটা সোমাই চেইনডালৰ পৰা সোমাই নখ লাগি পেলাই মোৰ মানে হেৰি হৈছে ডিঙিত, তেতিয়া মানে চেইনডাল অলৰেডি টানি লৈ গ'ল, চেইনডাল। কাৰণ মই হাতেৰে ধৰিলোঁ, ঘৰতে কিন্তু মোৰ হাতৰ ফাকেৰে গুচি গ'ল, টানি লৈ গ'ল। তাৰপিছত আৰু মই চুৰ চুৰ বুলি ক'লে মোৰ হাজবেণ্ডৰ লগত আছিল, আমাৰ গাড়ী ৰানিঙতে আছিল, মোৰ হাজবেণ্ডৰ লগত আছিল, তেওঁ ক'লে চুৰ চুৰ চুৰ। মই মোৰ চেইনডাল লৈ গ'ল বুলি কৈ চেইনডাল টানি মোৰ তাত মানে ৰখাব নোৱাৰিলোঁ, আঙুলিৰ ফাকেৰে টানি লৈ গুচি গ'ল। দিনৰ পোহৰত ৰাজপথৰ মাজত এনেকুৱা এটা ঘটনা নিশ্চয় ভয় লাগিছে আপুনি? বহুত ভয় লাগিছে, মোৰ ভয় লাগিছে। এখন মই পৰি গ'লে মোৰ কি হ'লহেঁতেন, গাড়ীবোৰ ৰানিং আছে, তেতিয়া ৰানিঙত গাড়ী আছে, স্কুল টাইম হৈছে, স্কুল থ'ব যোৱা হোৱা যোৱা সেইখিনি আমাৰ অফিচ টাইমো কিছুমানৰ হৈছে, মোৰ ভয় লাগিছিল সেইটো কাৰণে। নিশ্চয়কৈ আৰক্ষী প্ৰশাসন গিজগিজাই থকা গুৱাহাটী মহানগৰীত স্মাৰ্ট আৰক্ষীক সকলো স্থানতে নিয়োগ কৰা হৈছে জনসাধাৰণৰ নিৰাপত্তাৰ কাৰণে। এতিয়া কিন্তু জনসাধাৰণৰ নিৰাপত্তা নোহোৱা হৈছে, বিশেষকৈ মহিলা অথবা শিশুৰ নিৰাপত্তা নোহোৱা হৈছে। আৰু তাৰে প্ৰমাণ কৰিছে এনেদৰে দিন দুপৰতে এগৰাকী মহিলাৰ গলৰ পৰা সোণৰ চেইন কাঢ়ি লৈ গৈছিল। আৰু তেওঁ স্বামীৰ লগত একেলগে তেওঁ স্কুটিত আহি থকা অৱস্থাত, গাড়ী চলি থকা অৱস্থাত দুজনীয়াকৈ দুৰ্বৃত্তই এনেদৰে সোণৰ চেইন কাঢ়ি লৈ গৈছিল। আৰু সৌভাগ্যক্ৰমে তেওঁৰ কোনো বেছি আঘাত হোৱা নাছিল। আৰু লগত তেওঁৰ লগত স্বামী আছিল। মই তাৰ পৰা কিছু কথা জানিব বিচাৰিম, এটা অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল, হঠাৎ কি হৈছিল, কেনেকৈ হৈছিল ঘটনাটো? আমি দুইজনে আমাৰ মোৰ ল'ৰাটোক মই অসম জাতীয় বিদ্যালয়ত ৰাখি কৰি পেলাই আমি আহি আছিলোঁ ঘৰলৈ। ঘৰলৈ আহি থকা টাইমখিনিতে আমি য়াহু মটৰ্ছ, আমি ঘৰ পাম আৰু তাৰ আগতে য়াহু মটৰ্ছ বুলি এখন হেৰি আছে, ডিলাৰ আছে, সেইখিনি পাওঁতেই পিছফালৰ পৰাই দুজন দুৰ্বৃত্তই মোৰ মিছেছৰ চেইনডাল কাঢ়ি লৈ যায়। পালচাৰ বাইক আছিল, ক'লা পালচাৰ আছিল, দুটা হেলমেট পৰিধানত আছিল। তেতিয়া মই যেতিয়া চেইনডাল কাঢ়ি লৈ তেওঁলোকে অকণমান আগবাঢ়ি যাওঁতে তেতিয়া মই চিঞৰিছোঁ, নিলে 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 চুৰ চুৰ বুলি চিঞৰিছোঁ। তেতিয়া তেওঁলোকে একদম বাইক পুৰা তীব্ৰ গতিত ওলাই গুচি গৈছে। তেওঁলোকে অলৰেডি গীতা মন্দিৰৰ ফালে ওলাই গুচি গৈছে। ৰাজপথৰ মাজত কি ক'ব আৰক্ষী প্ৰশাসনক, কি অনুৰোধ জনাব? আৰক্ষী প্ৰশাসনক এইটোৱে অনুৰোধ কৰো যে তেওঁলোকে যেন অলপ তীব্ৰ কৰি নিৰাপত্তাটো তীব্ৰ কৰি তোলে, সেইটোৱে মই আহ্বান। তেওঁলোকে আহিছিল, আহি গোটেইখিনি চালে, চোৱাৰ পিছত মই গোটেইখিনি কথাও চি চি কেমেৰা ফুটেজ এটা পাইছে, সেইটো দিছোঁ তেওঁলোকক। সেইটো তেওঁলোকে কৈছে আমি গোটেইখিনি অনুসন্ধান কৰিম বুলি কৈছে আৰু তেওঁলোকৰ সেইটোৱে অনুৰোধ। হয়, নিশ্চয়কৈ ঘটনা সংঘটিত হোৱাৰ পিছতেই ঘটনাস্থলীত আৰক্ষীৰ লোকক খবৰ দিয়া হৈছিল, আৰক্ষীৰ লোক কিছু সময় পিছতে তাত আহি উপস্থিত হৈছিল। কিন্তু পূৰ্বতেও এনেকুৱা ঘটনা বাৰে বাৰে সংঘটিত হৈছে, আৰক্ষীক খবৰ দিয়া হৈছিল, আৰক্ষীয়ে তদন্ত আগবঢ়াইছিল, কিন্তু আজিলৈকে এনে লোকক কোনো লোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই বা এনেকুৱা ধৰণৰ ঘটনা হ্ৰাস কৰিব পৰা নাই। তাৰ কাৰণে এতিয়া চিন্তাত ভুগিছে সাধাৰণ জনতা। আৰু যিহেতুকে ইতিমধ্যে ভুক্তভোগী জনাইছে যে এটা চি চি কেমেৰা ফুটেজো আছে, কিন্তু সেই চি চি কেমেৰা ফুটেজৰ জৰিয়তে আৰক্ষীয়ে সেই লোকসকলক আটক কৰিব পাৰিবনে নাই বা গ্ৰেপ্তাৰ কৰিব পাৰিবনে নাই সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। কিন্তু জনসাধাৰণৰ নিৰাপত্তাৰ ক্ষেত্ৰত আৰক্ষী, চৰকাৰ বা প্ৰশাসনে আগন্তুক দিনত কি ধৰণৰ ব্যৱস্থা ল'ব সেয়াই হ'ব পৰৱৰ্তী সময়ত লক্ষণীয়।